নমস্কাৰ বন্ধুসকল, মই দীপক শৰ্মাই আপোনালোক সকলোকে ডিএছ গ্লোবেল ফাৰ্ম চেণ্টাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি এটা নতুন ভিডিঅ'। আজি এজন যথেষ্ট শিক্ষিত শিক্ষক এগৰাকী আগবাঢ়িছে ছাগলী পালন কৰিবলৈ। তেখেতে মোৰ তালৈ আহিছিল আৰু এইটো এটা ফিমেল বাৰবাৰী আৰু এইটো এটা মেল বাৰবাৰী মোৰ পৰা লৈছে। আহকচোন তেখেতে কি ক'লে তেখেতৰ মুখৰ পৰাই জানো। শ্ৰী বিপুল কুমাৰ বৰুৱা, মই বিশ্বনাথ চাৰিআলিৰ পৰা আহিছোঁ। ইয়াৰ পৰা বাৰবাৰী ছাগলী দুটা ল'ম বুলি আহিলোঁ। আহি পেলাই মই আজি ল'লোঁ দুটা, হবলা এটা আৰু এজনী চেউৰী ল'লোঁ। কোৱালিটি মই ভাল দেখিছোঁ, ভাল দেখি পেলাই মোৰ পচন্দ হৈছে কাৰণে সেইকাৰণে মই এই দুইটা এতিয়া বিশ্বনাথ চাৰিআলিলৈ যাবলৈ বুলি মই ওলাইছোঁ। ভালেই লাগিল ইয়ালৈ আহি পেলাই, আৰু কাৰোবাক লাগিলে ইয়ালৈ আহি পেলাই বাৰবাৰী ছাগলী আপোনালোকে পচন্দ কৰি পেলাই লৈ যাব পাৰিব।